নেটৱৰ্ক মাৰ্কেটিং বা ডাইৰেক্ট ছেলিং ইণ্ডাষ্ট্ৰীত মেক্সিমাম মানুহে এটা মোক কুৱেশ্যন কৰি আছিলে যে দুগৰাকী হাউচৱাইফে মানে এজনী হাউচৱাইফে আন এজনগৰাকী হাউচৱাইফক কেনেকৈ বুজাব আৰু কেনেকৈ তেওঁলোকে সেই ইণ্ডাষ্ট্ৰী বা যিটো আপুনি নেটৱৰ্ক মাৰ্কেটিং বা ডাইৰেক্ট ছেলিং ইণ্ডাষ্ট্ৰীৰ লগত জড়িত হৈ আছে সেই নেটৱৰ্ক মাৰ্কেটিং বা ডাইৰেক্ট ছেলিং ইণ্ডাষ্ট্ৰীটোৰ বিষয়ে তেওঁলোকক কনভিন্স কৰি সেই ইণ্ডাষ্ট্ৰীটোত জড়িত কৰাব। আৰু আজি মোৰ লগত আছে দুগৰাকী লেডিজ আৰু তেওঁলোকে মই আপোনালোকক প্ৰেক্টিকেল সহকাৰে দেখাম কেনেদৰে তেওঁলোকক মই কনভিন্স কৰিম। একচুৱেলি ক'বলৈ গ'লে মই দুগৰাকী লেডিজে আন এগৰাকী লেডিজক কেনেকুৱা ধৰণৰ প্ৰশ্ন কৰিব লাগে। আমি যেতিয়া নেটৱৰ্ক মাৰ্কেটিং বা ডাইৰেক্ট ছেলিং ইণ্ডাষ্ট্ৰীৰ লগত জড়িত হৈ থাকোঁ তেতিয়া আমি মেক্সিমাম মানে এটা ডাইৰেক্ট কওঁগৈ কি আমি যিটো ইণ্ডাষ্ট্ৰীটোৰ বিষয়ে আমি ক'ব বিচাৰোঁ সেই ইণ্ডাষ্ট্ৰীটোৰ বিষয়ে ডাইৰেক্ট আমি কওঁগৈ, সেই অপৰচুনিটিটোৰ কথা আমি ডাইৰেক্ট ক'বলৈ যাওঁ। মনত ৰাখিব, নেটৱৰ্ক মাৰ্কেটিং বা ডাইৰেক্ট ছেলিং ইণ্ডাষ্ট্ৰীত যেতিয়া আপুনি ধৰি ল'লোঁ এগৰাকী হাউচৱাইফে আন এগৰাকী হাউচৱাইফক বুজাবলৈ যাওঁতে প্ৰথম প্ৰথম কথাটো হ'ল তেওঁলোকৰ বিষয়ে জানক। মানে প্ৰথমতে আপুনি সুধিব লাগিব কি ইন্ট্ৰডাকশ্যন লওক যে আপোনাৰ বাইদেউ কেনেকুৱা, ভালনে বেয়া সেইটো সুধক। কাৰণ এগৰাকী মহিলাই কি বিচাৰে মই বাইদেউগৰাকীৰ পৰা জানিব বিচাৰিম যে এগৰাকী মহিলাগৰাকীয়ে কি বিচাৰে। একচুৱেলি তেওঁ ব্যক্তিগত সংক্ৰান্ততেই হওক বা তেওঁ বিজনেছ সংক্ৰান্ততে হওক বা তেওঁ লাইফত প্ৰথম প্ৰথম কি বিচাৰে একচুৱেলি। বাইদেউ আপুনি যেতিয়া কোনোবা এজন ব্যক্তিয়ে বা কোনোবা এগৰাকী বাইদেউৱে ধৰি ল'লোঁ আজি যিগৰাকী বাইদেউ আছে তেখেতৰ নাম হৈছে অৰ্চনা আৰু এখেত হৈছে মুন্মী বাইদেউ আৰু তেখেতলোকক মই সুধিম যে ছাপ'জ আজি অৰ্চনাই নেটৱৰ্ক মাৰ্কেটিং বা ডাইৰেক্ট ছেলিং ইণ্ডাষ্ট্ৰীটোৰ বিষয়ে আজি মুন্মী বাইদেউক দেখাবলৈ আহিছে আৰু সেই অপৰচুনিটিৰ কথা যদি ডাইৰেক্ট আহি অৰ্চনাই ডাইৰেক্ট আহি মুন্মী বাইদেউক অপৰচুনিটিটোৰ কথা কয় তেওঁ কেতিয়াও নেটৱৰ্ক মাৰ্কেটিঙত হয়তো জড়িত হৈ নপৰিব। আৰু মেক্সিমাম মানে নেটৱৰ্ক মাৰ্কেটিঙত ফেইল হোৱাৰ এইটোৱে ৰিজন। প্ৰথম প্ৰথম কথাটো যেতিয়া আপুনি মুন্মী বাইদেউৰ ওচৰলৈ আহিব অৰ্চনা বাইদেউ তেতিয়া অৰ্চনা বাইদেউ প্ৰথম প্ৰথম সুধিব লাগিব যে অৰ্চনা বাইদেউ সুধিব লাগিব মুন্মী বাইদেউক যে কেনেকুৱা ঘৰত কেনেকুৱা চলিছে তেখেতৰ বিষয়ে জানিবলৈ চেষ্টা কৰিব লাগিব। প্ৰথম প্ৰথম কথাটো হ'ল যে এগৰাকী মহিলাই কি বিচাৰে সেই কথাটো মই মুন্মী বাইদেউৰ পৰা জানিব বিচাৰিম। মানে কি আমি ধৰা মহিলা আমিতো ৰাতিপুৱা পৰা গধূলিলৈকেতো আমাৰ দৈনন্দিন কামবিলাক কৰিবইলগীয়া হয় ঘৰত, কিন্তু মানে কি আমি এইখিনিৰ মাজতে আমি মানে সীমাবদ্ধ হৈ থাকিলে নহ'ব। ধৰা আজি ৰাতিপুৱা পৰা গ'লে অনবৰত বনোৱা কামখিনিকে আমি সদায় কৰাৰ উপৰিও আমি অলপ বাহিৰলৈ ওলাই যাব লাগিব। মানে একেখিনি কামকে সদায় সেইটোলৈ ব্যস্ত হৈ থকা লগে লগে মনটো সম্পূৰ্ণ মানে সেই ৰন্ধা বঢ়া কামতে ব্যস্ত থাকিব লাগিব ঘৰুৱা কামতে, কিন্তু ঘৰুৱা পৰা অকণমান বাহিৰত ওলাই গ'লে তেওঁলোকৰ নিজৰ মনটোও মানে ভাল হ'ল, তাৰ দ্বিতীয়তে মানে নিজৰ মানে ব্যৱসায়টোও অলপ মানে উন্নত কৰিব পৰা যাব। ইয়েছ হয়, একচুৱেলি ক'বলৈ গ'লে নেটৱৰ্ক মাৰ্কেটিং বা ডাইৰেক্ট ছেলিং ইণ্ডাষ্ট্ৰীত যেতিয়া মহিলা এগৰাকীক আপোনালোকে বুজাবলৈ আহিব এগৰাকী মহিলা মানুহে যেতিয়া আন এগৰাকী মহিলা মানুহক লগত কথা পাতিব তেতিয়া সেই ফিলিংছখিনি গম পাব। গতিকে মই ডাইৰেক্ট আপোনালোকক দেখাব খুজিছোঁ যেতিয়া অৰ্চনাই আহি যেতিয়া নেটৱৰ্ক মাৰ্কেটিং বা আপুনি যিটো নেটৱৰ্ক মাৰ্কেটিং ইণ্ডাষ্ট্ৰীত জড়িত হৈ আছে আপুনি যেতিয়া এগৰাকী হাউচৱাইফক বুজাবলৈ যাব, আজি মই এক্সাম্পলত কৈছোঁ যে অৰ্চনা বাইদেউ যেতিয়া এই মুন্মী বাইদেউক বুজাবলৈ আহিছিলে মুন্মী বাইদেউৱে কি বিচাৰিছে যে তেওঁ বিচাৰিছে নাম্বাৰ ওৱান পইণ্টটো হৈ গৈছে যে আপোনালোকে দেখিলে যে তেওঁ নিজকে নিজৰ ওপৰত ভৰিত থিয় হ'ব বিচাৰিছে আৰু যেতিয়া ডেফিনেটলি তেওঁ ঘৰৰ কামখিনি কৰাৰ পিছত তেওঁ ভাবে যে মই যিখিনি একচুৱেলি ক'বলৈ গ'লে হাজবেণ্ডেতো তেওঁ মৰম কৰিব ডেফিনেটলি কৰে এইটোতো কমন কথা, কিন্তু হাজবেণ্ডে দিয়াৰ ওপৰঞ্চি তেওঁ লাইফত এনেকুৱা কিছুমান বিচাৰে যে তেওঁ হাজবেণ্ডক কিবা এটা দিব বিচাৰিব পাৰে আৰু সেই বিচাৰিবৰ কাৰণে তেওঁ নিজৰ ওপৰত কিয় সেই টকাখিনি ঘটিব বিচাৰে আৰু তেওঁ নিবিচাৰে যে মই বহুত লাখ টকা বা কোটি টকা ঘটিম, কিন্তু তেওঁ অপৰচুনিটি বিচাৰে ফুৰে ঘৰখনত কেতিয়াবা বৰিং অনুভৱ কৰে যে মই আজি দিনটো ধৰি ল'লোঁ কাম বন কৰিলোঁ, কাম বন কৰাৰ পিছত তেওঁ বৰিং অনুভৱ কৰিলে মই যদি কিবা এটা অপৰচুনিটি পালে আপুনি সেইটো অপৰচুনিটিৰ কথা কওক। আপুনি প্ৰথম প্ৰথম তেওঁৰ লগত সহমত হওক, যেতিয়া অৰ্চনাই আহিব অৰ্চনাই অহাৰ লগে লগে মুন্মী বাইদেউ ক'ব যে ইয়েছ মোৰো এইটো ডেফিনেটলি প্ৰব্লেম আছিলে, আগতে ময়ো ঘৰতে সোমাই আছিলোঁ, ইয়েছ ময়ো ঘৰতে সোমাই আছিলোঁ আৰু ময়ো একো অপৰচুনিটি পোৱা নাছিলোঁ, ইয়েছ আৰু অপৰচুনিটি নোপোৱাৰ কাৰণে মোক কি হয় মোক খুৰী এজনী বা যি অপৰচুনিটি দিছিলে অৰ্চনাই ক'ব যে মোক খুৰী এজনী এটা অপৰচুনিটিটো দিলেহি, সেই অপৰচুনিটিৰ পৰা মই কি কৰিলোঁ এটা ইনকম কৰা সুযোগ পাইছোঁ আৰু ডেফিনেটলি মই ঘৰতে আগতে ধৰি ল'লোঁ যিখিনি ঘৰুৱা ইয়েছ ডেফিনেটলি এইটো বহুত ডাঙৰ কাম বুলি কোৱা নাই, ঘৰৰ যিখিনি কাম কৰিব লাগে সেইখিনিতো এগৰাকী মহিলাই কৰিবই লাগিব, গতিকে তেওঁ কৰাৰ ওপৰঞ্চি কি হ'ল এটা অপৰচুনিটি পালে, তেওঁ এটা ৰাস্তা পালে য'ত তেওঁ ফ্ৰীডমলি মানে নিজৰ ওপৰত ডিপেণ্ডিং কৰিব পাৰিলে। আৰু নেটৱৰ্ক মাৰ্কেটিং বা ডাইৰেক্ট ছেলিঙৰ সহায়ত আপুনি এনেদৰে কোনোবা এজন ব্যক্তিক বা কোনোবা এজন লেডিজক যেনেদৰে বহুতে কুৱেশ্যন কৰে যে এগৰাকী হাউচৱাইফে কেনেদৰে এগৰাকী হাউচৱাইফক সোমোৱাব, আপুনি ডেফিনেটলি তেওঁৰ ফিলিংছত যাওক,
এইটো এটা সাইকোলজির কথা আপোনালকে যদি সাইকোলজি প্রয়োগ করে এগৰাকী মহিলাই কি বিচাৰে ডেফিনেটলি আপুনি যেতিয়া মহিলা আপোনাৰ অৱস্থাত আপুনি ৰাখি তেওঁক আপুনি কওক ডাইৰেক্ট এটো নকব যে আপুনি হে ইন্ডাস্ট্ৰিৰ বা লাখ টকা ঘটিম আমুক ঘটিম হেতু নহয় ইয়াস হে ইন্ডাস্ট্ৰি আপুনি লাখ টকা ঘটা এটা অপৰচুনিটি আছে মই নাই বুলি কোৱা নাই হে ইন্ডাস্ট্ৰিটোৰ পৰা কোটি টকা ঘটাও অপৰচুনিটি আছে মই নাই বুলি কোৱা নাই আপুনি যিটো ইন্ডাস্ট্ৰিৰ লগত জড়িত হৈছে কিন্তু ডেফিনেটলি এগৰাকী লেডিজে বিচাৰিছে কি তেওঁ কাম কৰাৰ ওপৰঞ্চি তেওঁ ঘৰৰ যিখিনি কাম কৰে তাৰ ওপৰঞ্চি তেওঁ এটা ফ্ৰীডম বিচাৰিছে তেওঁ অলপ ওলাই যাব বিচাৰিছে তেওঁ সমাজৰ বাবে কিবা এটা কৰিব বিচাৰিছে সেই অপৰচুনিটিটোৰ কথা যেতিয়া অৰ্চনাই ক'লে যে মই যেতিয়া এগৰাকী হাউছৱাইফ আছিলোঁ মই ঘৰতে হাজবেণ্ডজন ওলাই যোৱাৰ পিছত মই কাম এটা কৰিব বিচাৰিছিলোঁ ঘৰত অলপ বৰিং খাই আছিলোঁ কিন্তু নেটৱৰ্ক মাৰ্কেটিংটো পালোঁ এই ইণ্ডাষ্ট্ৰিটোৰ পৰা মই কি কৰিলোঁ দুই এজন মানুহক লগ পালোঁ ওলাই যাবলৈ পালোঁ আৰু কি হ'ল আজি মই নিজ ইনকমেৰে আজি মই 10 টকা ইনকম কৰিছোঁ বা 100 টকা ইনকম কৰিছোঁ সেই ইনকমেৰে মই কি কৰিছোঁ হাজবেণ্ডকো তেনেকুৱা এটা কি কৰিছোঁ এটা সৰু হ'লেও গিফ্ট দিব পাৰিছোঁ সেইটো প্ৰাউড হৈছে একচুৱেলি ক'বলৈ অৰ্চনাই যদি আজি মুনমিবেদক তেনেদৰে যদি কয় তেন্তে মুনমিবেদে নোসোমোৱাকৈ থাকিব জানো ডেফিনেটলি সোমাব চ' বহুতৰ মাজত এইটো কুৱেশ্যন হৈ আছিলে মই আপোনালোকক কুৱেশ্যনখিনি ডাউট কৰিবৰ কাৰণে দুগৰাকী লেডিজক মাতি আনিলোঁ দুইগৰাকী হাউছৱাইফক মাতি আনি আপোনালোকক ফিলিংছখিনি ক'লোঁ আৰু একচুৱেলি ক'বলৈ গ'লে এনেদৰে যদি আপুনি নেটৱৰ্ক মাৰ্কেটিং আপোনাৰ যিটো ইণ্ডাষ্ট্ৰিৰ লগত জড়িত হৈ আছে চাওক ভাল এটা নেটৱৰ্ক মাৰ্কেটিং কেনেদৰে চইচ কৰিব তাৰ ওপৰত ভিডিঅ' বনাই থোৱা আছে অলৰেডি ভিডিঅ' চোৱা নাই যদি মোৰ প্লে'লিষ্টত গৈ সেই ভিডিঅ'সমূহ চাওক আৰু অলৰেডি চাওক মই আপোনালোক প্ৰত্যেকটো ভিডিঅ'তে কওঁ ইমপ্লিমেণ্টেশ্যন যেতিয়ালৈকে ইমপ্লিমেণ্ট নকৰিব তেতিয়ালৈকে ৰিজাল্ট নাহে ইমপ্লিমেণ্টেশ্যন ইজ দ্য মেইন কি অফ ছাকচেছ চ' আজিলৈ ভিডিঅ'টো সমাপ্ত কৰিছোঁ আৰু ধন্যবাদ থাকিল অৰ্চনালৈ আৰু ধন্যবাদ থাকিল মুনমি বাইদেউলৈ আৰু আজিলৈ যদি ভিডিঅ'টো ভাল লাগিছে তেন্তে আপোনালোকে লাইক কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু যদি এনেকুৱা ধৰণৰ প্ৰব্লেম হৈ আছিলে আৰু তেন্তে আপোনালোকে এই ভিডিঅ'টো আপোনালোকৰ টীমৰ মাজত শ্বেয়াৰ কৰিব পাৰে লাভ ইউ অল